নমস্কার আপোনালোকে চাই আছে ই নিউজ এডি রাজনৈতিক প্রেক্ষাপটর আটাইতকৈ ডাঙৰ খবৰটো হৈতে এই মুহূৰ্তত ষ্টুডিঅত মই ৰাজশ্রী যিহেতু সমাগত বিধানসভা নিৰ্বাচন আৰু 126টা সমষ্টিৰ প্ৰতিগৰাকী প্ৰাৰ্থীৰ প্ৰতিটো দলৰে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে এতিয়া নিৰ্বাচনী কুচকাবাজ তুংগত ৰূপত কৰি তোলা দেখা গৈছে আৰু এই মুহূৰ্তত ই নিউজ এডিৰ হাতত আহি পৰিছে নৱগঠিত অসম জাতীয় পৰিষদ দলৰ 2021ৰ নিৰ্বাচনত সম্ভাব্য প্ৰাৰ্থীৰ তালিকা যিহেতু নবগঠিত দল লুৰিণজ্যোতি গগৈৰ নেতৃত্বত গঠন হোৱা অসম জাতীয় পৰিষদৰ 27টা সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী তালিকা আমাৰ হাতত আহি পৰিছে আৰু এই মুহূৰ্তত আমি ই নিউজ এডিৰ দৰ্শকসকলক দেখুৱাবলৈ বিচাৰিছো এই বিশেষ তালিকাখন আৰু 103 নং আমগুৰি সমষ্টিৰ পৰা এবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পংকজ গগৈয়ে আৰু বৰ্তমানৰ বিধায়ক আছে প্ৰদীপ হাজৰিকা অসম গণ পৰিষদ দলৰ প্ৰদীপ হাজৰিকাই বৰ্তমানৰ প্ৰাৰ্থী হিচাপে আছে প্ৰদীপ হাজৰিকা বৰ্তমানৰ বিধায়ক 103 নং আমগুৰি সমষ্টিত বৰ্তমানৰ বিধায়ক হৈছে প্ৰদীপ হাজৰিকা আৰু তেওঁ অসম গণ পৰিষদ দলৰ আৰু এই সমষ্টিটোত এই আমগুৰি সমষ্টিটোত অসম জাতীয় পৰিষদৰ পংকজ গগৈয়ে প্ৰক্ষেপিত কৰিবলৈ বিচাৰিছে প্ৰদীপ হাজৰিকা কিবা কৰিব পংকজ গগৈ প্ৰক্ষেপিত কৰিব অসম জাতীয় পৰিষদে আৰু ইয়াৰ পাছতে আমি জনাবলৈ বিচাৰিছো 99 নং মাজুলী সমষ্টিত অসম জাতীয় পৰিষদে প্ৰক্ষেপিত কৰিবলৈ বিচাৰিছে শিশুধৰ দলে আৰু বৰ্তমানৰ বিধায়ক 99 নং মাজুলী সমষ্টিৰ বৰ্তমানৰ বিধায়ক অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে এবাৰ প্ৰক্ষেপিত কৰিব শিশুধৰ দলে অসম জাতীয় পৰিষদে ইয়াৰ পাছতে আমি যাবলৈ বিচাৰিছো মৰাণ সমষ্টি 115 নং মৰাণ সমষ্টিলৈ আৰু 115 নং মৰাণ সমষ্টিত ৰাফেল কুজুৰে প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ বিচাৰিছে অসম জাতীয় পৰিষদৰ হৈ আৰু বৰ্তমানৰ বিধায়ক আছে 115 নং মৰাণ সমষ্টিত ভাৰতীয় জনতা পাৰ্টিৰ চক্ৰধৰ গগৈ আছে বৰ্তমানৰ বিধায়ক হিচাপে আৰু এই সমষ্টিটোত অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ৰাফেল কুজুৰে ইয়াৰ পাছতে আমি যাবলৈ বিচাৰিছো 124 নং মাৰ্ঘেৰিটা সমষ্টিলৈ এই সমষ্টিটোত বৰ্তমানৰ বিধায়ক ভাৰতীয় জনতা পাৰ্টিৰ ভাস্কৰ শৰ্মা বৰ্তমানৰ বিধায়ক ৰূপত আছে আৰু প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ বিচাৰিছে অসম জাতীয় পৰিষদৰ হৈ সঞ্জয় দেৱে ইয়াৰ পাছতে আগবাঢ়িবলৈ বিচাৰিছো 123 নং ডিগবৈ সমষ্টি আৰু ডিগবৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম জাতীয় পৰিষদৰ বিকাশ কুমাৰ বৰাই আৰু বৰ্তমানৰ বিধায়ক ৰূপে আছে ভাৰতীয় জনতা পাৰ্টিৰ সুৰেণ ফুকন আৰু 117 নং লাহোৱাল সমষ্টিত বৰ্তমানৰ বিধায়ক হিচাপে আছে ঋতুপৰ্ণ বৰুৱা আৰু এজেপিৰ হৈ লিখন বৰুৱাৰ নাম শুনিবলৈ পোৱা গৈছে যিহেতু সমাগত বিধানসভা নিৰ্বাচন আৰু এই নিৰ্বাচনত লিখন বৰুৱাই অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু ইয়াৰ পাছতে আমি যাবলৈ বিচাৰিছো 119 নং টিংখং সমষ্টিলৈ আৰু টিংখং সমষ্টিত অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সাজু হৈছে মিলন সোণোৱালে আৰু বৰ্তমানৰ বিধায়ক হিচাপে আছে ভাৰতীয় জনতা পাৰ্টিৰ বিমল বৰা টিংখং সমষ্টিত আছে আৰু টিংখং সমষ্টিত 119 নং টিংখং সমষ্টিত মিলন সোণোৱালে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম জাতীয় পৰিষদৰ হৈ ইয়াৰ পাছতে যাবলৈ বিচাৰিছো 112 নং ঢকুৱাখানা সমষ্টিলৈ আৰু ঢকুৱাখানা সমষ্টিত সত্যজিৎ ৰেগৱানে প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ মন মেলিছে আগন্তুক নিৰ্বাচনত আৰু বৰ্তমানৰ বিধায়ক আছে নৱকুমাৰ দলে ভাৰতীয় জনতা পাৰ্টিৰ হৈ
আর 112 নং ঢকুয়াখানা সমষ্টি নবকুমার দলের দখলত আছে ভারতীয় জনতা পার্টির নবকুমার দলের দখলত আছে 112 নং ঢকুয়াখানা সমষ্টি আর এই সমষ্টিটো অসম জাতীয় পরিষদর হয় প্রতিদ্বন্দ্বিতা আগ্রহাব সত্যজিৎ রেগওয়ানে ইয়ার পাছতে আমি যাবলৈ বিচাৰিছো 110 নং নাওবৈচা সমষ্টিলৈ আৰু বৰ্তমানৰ বিধায়ক আছে নাওবৈচা সমষ্টিত মামু নিমাদুল হক চৌধুৰী আৰু তেখেত হৈছে AIUDFৰ বিধায়ক হিচাপে আছে আৰু ইয়াৰ বিপৰীতে এবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ বিচাৰিছে অসম জাতীয় পৰিষদৰ পুতুলি কায়স্থয় পুনৰবাৰ জনাইছো 110 নং নাওবৈচা সমষ্টিত এজেপিৰ হয় প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সাজু হৈছে পুতুলি কায়স্থয় আৰু বর্তমানের বিধায়ক রূপত আছে AIUDFর বিধায়ক মামু নিমাদুল হক চৌধুরী ইয়ার পাছতে আমি যাবল বিচারিছ 105 নং মামরা সমষ্টিলৈ 105 নং মামরা সমষ্টিত অসম জাতীয় পরিষদর মানিক গগৈয়ে প্রতিদ্বন্দ্বিতা আগ্রহাব আগন্তুক বিধানসভা নির্বাচন আর বর্তমানের বিধায়ক আছে ভারতীয় জনতা পার্টির যোগেন মোহন পুনর্বার জানাইছো 105 নং মামরা সমষ্টিত মানিক গগৈয়ে প্রতিদ্বন্দ্বিতা আগ্রহাবলে বিচারিছে অসম জাতীয় পরিষদ দলর হয়ে আর বর্তমানের বিধায়ক আছে বিজেপি বর্তমানের বিধায়ক যোগেন মোহনের নেতৃত্বত আছে 105 নং মামরা সমষ্টি ইয়ার পাছতে যাবল বিচারিছো 121 নং সাবুয়া সমষ্টিলৈ 121 নং সাবুয়া সমষ্টিত অসম জাতীয় পরিষদর হয়ে প্রকাশ তাঁতিয়া প্রতিদ্বন্দ্বিতা আগ্রহাব আর এই সমষ্টিটো 121 নং সাবুয়া সমষ্টিটো বর্তমান বিনোদ হাজরিকা ভারতীয় জনতা পার্টির বিধায়ক বিনোদ হাজরিকার দখলত আছে আর এই সমষ্টিটোতে আগন্তুক নির্বাচনত প্রতিদ্বন্দ্বিতা আগ্রহাব প্রকাশ তাঁতিয়ে এবার যাবল বিচারিছো 120 নং নাহরকটিয়া সমষ্টিলৈ আর 120 নং নাহরকটিয়া সমষ্টিত চন্দন সন্দিকৈয়ে অসম জাতীয় পরিষদর হয়ে প্রতিদ্বন্দ্বিতা আগ্রহাবলৈ মন মেলিছে আর বর্তমানের বিধায়ক নরেন সোণোৱালৰ নেতৃত্বত দখলত আছে 120 নং নাহৰকটীয়া সমষ্টি আর অসম গণ পৰিষদ দলৰ বর্তমানের বিধায়ক নরেন সোণোৱালৰ নেতৃত্বত আছে 120 নং নাহৰকটীয়া সমষ্টি আর বর্তমান আর যেহেতু আগন্তুক বিধানসভা নির্বাচনত এইবার মন মেলিছে অসম জাতীয় পৰিষদৰ হৈ চন্দন সন্দিকৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আর ইয়ার পাছতে যাবল বিচারছো 118 নম্বর দুলিয়াজান বিধানসভা সমষ্টি আর এই সমষ্টিট নুরিনজ্যোতি গগৈ জাতীয় পরিষদ দলের খোদ সভাপতি নুরিনজ্যোতি গগৈয়ে প্রতিদ্বন্দ্বিতা আগ্রহাব দুলিয়াজান সমষ্টির পর 118 নম্বর দুলিয়াজান বিধানসভা সমষ্টির পর আর বর্তমানের বিধায়ক তেরস গোয়ালর দখলত আছে 118 নম্বর দুলিয়াজান বিধানসভা সমষ্টিট আর এই মুহূর্তে এইটো কথা লক্ষণীয় হয়েছে যে উল্লেখ করব জাতীয় পরিষদ দলের সভাপতি নুরিনজ্যোতি গগৈয়ে কেনেক পারিবনে কাঢ়ি আনব তেরস বিজেপির এই 118 নম্বর দুলিয়াজান সমষ্টিট ইয়ার পাছতে আমি যাবল বিচার 126 নং শদিয়া বিধানসভা সমষ্টিলৈ আর 126 নং বিধানসভা শদিয়া বিধানসভা সমষ্টিত বর্তমানের বিধায়ক বলিন চেতিয়ার নেতৃত্বত আছে এই সমষ্টিটো আর এজেপির হয়ে অসম জাতীয় পরিষদ দলের হয়ে প্রতিদ্বন্দ্বিতা আগ্রহাব এজেপির কার্যকরী সভাপতি জগদীশ ভূঁইয়াই পুনর জানাইছো 126 নম্বর শদিয়া বিধানসভা সমষ্টিটো বর্তমানের ভারতীয় জনতা পার্টির বিধায়ক বলিন চেতিয়ার দখলত থাকা দেখা পাওয়া গেছে আর ইয়ার হয় এতিয়া এই সমষ্টিটোর হয় অসম জাতীয় পরিষদ দলের প্রতিদ্বন্দ্বিতা আগ্রহাব জগদীশ ভূঁইয়াই ইয়ার পাছতে যাবল বিচারিছো 116 নম্বর ডিব্রুগড় বিধানসভা সমষ্টিলৈ আর 116 নম্বর ডিব্রুগড় বিধানসভা সমষ্টিত প্রতিদ্বন্দ্বিতা আগ্রহাব অসম জাতীয় পরিষদ দলের হয় জেউতি ইয়েনে আর বর্তমানের বিধায়ক প্রশান্ত ফুকন ভারতীয় জনতা পার্টির দখলত আছে এই 116 নম্বর ডিব্রুগড় বিধানসভা সমষ্টিট ইয়ার পাছতে যাবল বিচারিছো 101 নম্বর
মৰিয়নি বিধানসভা সমষ্টিলৈ আৰু 101 নং মৰিয়নি বিধানসভা সমষ্টিটোত অসম জাতীয় পৰিষদ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ মন মেলিছে আগন্তুক নিৰ্বাচনত ৰাজীৱ কুমাৰ হাজৰিকাই আৰু বৰ্তমান কংগ্ৰেছ দলৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ দখলত আছে এই 101 নম্বৰ মৰিয়নি বিধানসভা সমষ্টিটো পুনৰ জনায়েছো 101 নং মৰিয়নি সমষ্টিত বৰ্তমানৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী কংগ্ৰেছ দলৰ দখলত আছে এই সমষ্টিটো আৰু লক্ষণীয় কথা যে ৰাজীৱ কুমাৰ হাজৰিকাই কিদৰে এগৰাকী প্ৰভাৱশালী নেতাৰ পৰা কাহি আনিব পাৰিব 101 নং মৰিয়নি বিধানসভা সমষ্টিটো ইয়াৰ পাছতে যাবলৈ বিচাৰিছো 98 নং যোৰহাট বিধানসভা সমষ্টিলৈ আৰু এই সমষ্টিটোত অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ মন মেলিছে নিৰুৎসাংকাকটিয়ে পুনৰ জনাইছো 98 নং যোৰহাট বিধানসভা সমষ্টিত এবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম জাতীয় পৰিষদ দলৰ হৈ নিৰুৎসাংকাকটিয়ে পুনৰ জনাইছো 98 নং যোৰহাট বিধানসভা সমষ্টিত অসম জাতীয় পৰিষদৰ সম্ভাব্য প্ৰাৰ্থী নিৰুৎসাংকাকটিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ আগবঢ়াব আৰু ইয়াৰ বিপৰীতে এবাৰ এই সমষ্টিটো ভাৰতীয় জনতা পাৰ্টিৰ দখলত থকা দেখা পোৱা গৈছে হিতেন্দ্ৰ নাথ গোস্বামীৰ দখলত আছে 98 নং যোৰহাট বিধানসভা সমষ্টিটো আৰু 96 নং খুমটাই সমষ্টিলৈ এবাৰ যাবলৈ বিচাৰিছো আৰু 96 নং খুমটাই সমষ্টিত এইবাৰ সম্ভাব্য প্ৰাৰ্থী পৱন শইকীয়াই অসম জাতীয় পৰিষদ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু এই সমষ্টিটো বৰ্তমান ভাৰতীয় জনতা পাৰ্টিৰ দখলত আছে আৰু বৰ্তমানৰ বিধায়ক আছে মৃণাল শইকীয়া ভাৰতীয় জনতা পাৰ্টিৰ হৈ মৃণাল শইকীয়াৰ দখলত আছে 96 নং খুমটাই বিধানসভা সমষ্টিটো পুনৰ জনাইছো 96 নং খুমটাই বিধানসভা সমষ্টিত অসম জাতীয় পৰিষদৰ সম্ভাব্য প্ৰাৰ্থী পৱন শইকীয়া ইয়াৰ পাছতে যাবলৈ বিচাৰিছো গোলাঘাটৰ 95 নং বিধানসভা সমষ্টিলৈ মৈত্ৰী প্ৰিয়দৰ্শিনীয়ে অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আগন্তুক বিধানসভা নিৰ্বাচনত পুনৰ জনাইছো 95 নং গোলাঘাট বিধানসভা সমষ্টিত মৈত্ৰী প্ৰিয়দৰ্শিনীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম জাতীয় পৰিষদ দলৰ হৈ আৰু বৰ্তমানৰ বিধায়িকা অজন্তা নেওগৰ দখলত আছে এই সমষ্টিটো কংগ্ৰেছ দলৰ দখলত আছে 95 নং গোলাঘাট বিধানসভা সমষ্টি আৰু এইটো কথা লক্ষণীয় হ'ব যে অজন্তা নেওগৰ বিৰুদ্ধে কিদৰে জয়লাভ কৰে মৈত্ৰী প্ৰিয়দৰ্শিনীয়ে যিহেতু অজন্তা নেওগ এগৰাকী অত্যন্ত প্ৰভাৱশালী নেত্ৰী লক্ষণীয় হ'ব আগন্তুক বিধানসভা নিৰ্বাচনত যিহেতু মৈত্ৰী প্ৰিয়দৰ্শিনীয়ে অসম জাতীয় পৰিষদ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 95 নং গোলাঘাট বিধানসভা সমষ্টিত ইয়াৰ পাছতে যাবলৈ বিচাৰিছো 94 নং সৰুপথাৰ বিধানসভা সমষ্টিলৈ আৰু 94 নং সৰুপথাৰ বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ সম্ভাব্য প্ৰাৰ্থী ৰাজু ফুকনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আগন্তুক বিধানসভা নিৰ্বাচনত অসম জাতীয় পৰিষদ দলৰ হৈ আৰু 94 নং সৰুপথাৰ বিধানসভা সমষ্টিৰ ৰাজু ফুকনৰ নাম সম্ভাব্য প্ৰাৰ্থীৰ তালিকাত পৰিছে অসম জাতীয় পৰিষদ দলৰ আৰু বৰ্তমান এই সমষ্টিটো কংগ্ৰেছ দলৰ দখলত আছে ৰজলিনা তিৰ্কীৰ দখলত আছে কংগ্ৰেছ দলৰ 94 নং সৰুপথাৰ বিধানসভা সমষ্টিটো ইয়াৰ পাছতে যাবলৈ বিচাৰিছো 93 নং বোকাখাট বিধানসভা সমষ্টিলৈ আৰু এই সমষ্টিটোত এইবাৰ সম্ভাব্য প্ৰাৰ্থী অসম জাতীয় পৰিষদ দলৰ দীপক হাজৰিকাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আগন্তুক বিধানসভা নিৰ্বাচনত অসম জাতীয় পৰিষদ দলৰ হৈ
আর বর্তমানের বিধায়ক আছে এই সমষ্টিটোত বর্তমানের বিধায়ক অসম গণ পরিষদ দলের অতুল বৰা যেহেতু তেও লক্ষণীয় হয় এই সমষ্টিটো যেহেতু অসম গণ পরিষদ দলের সভাপতি অতুল বৰা আছে বর্তমানের বিধায়ক হিসাবে 93 নং বোকাখাত বিধানসভা সমষ্টিত আর যেহেতু তেও কেবিনেট মন্ত্রীও অতি গুরুত্বপূর্ণ অতি লক্ষণীয় কথাটো হব যে কেনেদরে দীপক হাজরিকায় অতুল বৰাৰ পৰা অসম গণ পৰিষদৰ পৰা আজুৰিয়ানে 93 নং বোকাখাত বিধানসভা সমষ্টিটো এই মুহূৰ্তত যাবলৈ বিচাৰিছো 72 নং বৰচলা বিধানসভা সমষ্টিলৈ আৰু 72 নং বৰচলা বিধানসভা সমষ্টিত অসম জাতীয় পৰিষদৰ সম্ভাব্য প্ৰাৰ্থীৰ তালিকা আমাৰ হাতত যিহেতু আহি পৰিছে আমি জনায়েছো উপেন্দ্ৰনাথ দাসে প্রতিদ্বন্দ্বিতা আগবাব 2021 নির্বাচন 72 নং বরসলা বিধানসভা সমষ্টির পর পুনৰ জনায়েছো সম্ভাব্য প্রার্থীর তালিকাত অসম জাতীয় পরিষদ দলের 72 নং বরসলা সমষ্টির নাম ওলাইছে ইতিমধ্যে উপেন্দ্রনাথ দাসর আর এই সমষ্টি বর্তমান গণেশ কুমার লিম্বু তেওঁৰ দখলত আছে ভারতীয় জনতা পার্টির দখলত আছে 72 নং বরসলা সমষ্টি আর বর্তমানের বিধায়ক গণেশ কুমার লিম্বুর দখলত আছে এই 72 নম্বর বরসলা সমষ্টিটো আর প্রতিদ্বন্দ্বিতা আগবাব অসম জাতীয় পরিষদ দলের হয় উপেন্দ্রনাথ দাসে এবার যাবলৈ বিচাৰিছো 71 নং ঢেকিয়াজুলি বিধানসভা সমষ্টিলৈ আর এই সমষ্টিটোত অসম জাতীয় পরিষদ দলের শত্রুঘ্ন সাসনিয়া প্রতিদ্বন্দ্বিতা আগবাব 2021 বিধানসভা নির্বাচন আর এই সমষ্টিটো বর্তমান ভারতীয় জনতা পার্টির দখলত আছে অশোক সিংহালর দখলত আছে 71 নং ঢেকিয়াজুলি বিধানসভা সমষ্টি পুনর্বার জানাইছো 71 নং ঢেকিয়াজুলি বিধানসভা সমষ্টিত অসম জাতীয় পরিষদ দলের প্রক্ষেপিত প্রার্থী হব পারে শত্রুঘ্ন সাসনি আর বর্তমানে এই সমষ্টিটো আছে ভারতীয় জনতা পার্টির দখলত অশোক সিংহালর দখলত আছে 71 নং ঢেকিয়াজুলি বিধানসভা সমষ্টিটো ইয়ার পাছতে যাবলে বিচারিছো 76 নং বিশ্বনাথ বিধানসভা সমষ্টিলৈ আর এই সমষ্টিটোত অসম জাতীয় পরিষদ দলের সম্ভাব্য প্রার্থী দুলদুল বরকটকিয়ে 2021 নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাব আর বর্তমানে এই সমষ্টিটো ভারতীয় জনতা পার্টির দখলত আছে প্রমোদ বরঠাকুরের দখলত আছে 76 নং বিশ্বনাথ বিধানসভা সমষ্টি আর ইয়ার আর আগন্তুক নির্বাচনত অসম জাতীয় পরিষদ দলের হয়ে দুলদুল বরকটকিয়ে প্রতিদ্বন্দ্বিতা আগবাব 76 নং বিশ্বনাথ বিধানসভা সমষ্টিত এবার যাবলে বিচারিছো 84 নং বটদ্রোয়া বিধানসভা সমষ্টিলৈ পুনৰ জনাইছো 94 নং বটদ্রোয়া বিধানসভা সমষ্টিলৈ যাবলৈ বিচাৰিছো এইটো এটা অতি গুৰুত্বপূৰ্ণ সমষ্টি হ'ব যিহেতু বৰ্তমান আঙুৰলতা ডেকাৰ বিজেপিৰ প্ৰাৰ্থী বিজেপিৰ বিধায়িকা আঙুৰলতা ডেকাৰ দখলত আছে 84 নং বটদ্রোয়া বিধানসভা সমষ্টি আৰু এই সমষ্টিটোত অসম জাতীয় পৰিষদৰ প্ৰক্ষেপিত প্ৰাৰ্থী হ'ব পাৰে অৰূপ শইকীয়া পুনৰ জনাইছো 94 নং বটদ্রোয়া বিধানসভা সমষ্টিত এইবাৰ অসম জাতীয় পরিষদ দলের হয়ে প্রতিদ্বন্দ্বিতা আগবাব অরূপ শইকীয়া আর বর্তমান এই সমষ্টিটো ভারতীয় জনতা পার্টির দখলত আছে আঙুরলতা ডেকার দখলত আছে এই সমষ্টিটো এবার যাবলে বিচারছো 55 নং হাজু বিধানসভা সমষ্টিলৈ এই মুহূর্তে জানাইছো 55 নং হাজু সমষ্টিটোর বিষয়ে এই সমষ্টিটোত পুনৰবাৰ দুলু আহমেদে অসম জাতীয় পৰিষদ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 2021 বিধানসভা নিৰ্বাচনত আৰু বৰ্তমানে এই সমষ্টিটো সুমন হৰিপ্ৰিয়া অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়াৰ নেতৃত্বত আছে ভাৰতীয় জনতা পাৰ্টিৰ দখলত আছে 55 নং হাজু বিধানসভা সমষ্টিটো আৰু অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পুনৰবাৰ দুলু আহমেদে
পুনৰ জনাইছো 55 নং হাজু সমষ্টিটোত অসম জাতীয় পৰিষদ দলৰ হৈ দুলু আহমেদে পুনৰবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 2021ৰ নিৰ্বাচনত আৰু লক্ষণীয় কথাটো হ'ল যে 2016ৰ নিৰ্বাচনতো দুলু আহমেদে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল সুমন হৰিপ্ৰিয়াৰ বিৰুদ্ধে এবাৰ যাবলৈ বিচাৰিছো শেষৰটো সমষ্টি 91 নং হুজাই বিধানসভা সমষ্টিলৈ যাবলৈ বিচাৰিছো আৰু এই সমষ্টিটোত অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব জিয়াউৰ ৰহমানে পুনৰবাৰ উল্লেখ কৰিছো 91 নং হুজাই বিধানসভা সমষ্টিত জিয়াউৰ ৰহমানে অসম জাতীয় পৰিষদ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু এই 91 নং হুজাই বিধানসভা সমষ্টিটো বৰ্তমান ভাৰতীয় জনতা পাৰ্টিৰ দখলত আছে শিলাদিত্য দেৱৰ দখলত আছে 91 নং হুজাই বিধানসভা সমষ্টিৰ আৰু অসম জাতীয় পৰিষদৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 2021ৰ বিধানসভা নিৰ্বাচনত জিয়াউৰ ৰহমানে দৰ্শকসকলে প্ৰত্যক্ষ কৰি আছে যিহেতু আগন্তুক বিধানসভা নিৰ্বাচন আৰু আমাৰ হাতত ইতিমধ্যে আহি পৰিছে আপোনালোকে প্ৰত্যক্ষ কৰিলে এজেপিৰ অসম জাতীয় পৰিষদ দলৰ সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকাখন আৰু ইয়াৰ পিছৰ খবৰ আমি জনাই থাকিম এই খবৰৰ বাবে আপোনালোকে চাই থাকিব ই নিউজ এনি এই মুহূৰ্তত মই ৰাজশ্ৰী ষ্টুডিঅ'ৰ পৰা বিদায় লৈছো ধন্যবাদ